নমস্কাৰ, মই আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো হৈছে মোৰ তাতে এখন গাড়ী আহিছে, এইখন স্কুটি ইয়ামাহা ৰেজ-8 RBS6। এই গাড়ীখনৰ এক্সেলেটাৰ তারটো বেয়া হৈছে, ঠিক আছে। এইটো চেঞ্জ কৰিব লাগে। ইয়াত চেঞ্জ কৰিবৰ কাৰণে চাওক কিমান খুলিব লাগে। এইটো BS6-ৰ হয় না, বহুত অসুবিধা হয়। এয়া মই চিটটো খুলি দিছোঁ, তাৰপিছত এই ওপৰৰ কভাৰটোও খুলি দিলোঁ আৰু এইটোও খুলি দিলোঁ। তাৰপিছতে এই চাইড কভাৰটোও খুলিলোঁ। এইটো চাইডেদি আছে তো, ইয়াৰ কাৰণে এইটোও খুলিলোঁ। এইটো দেখাই আছোঁ, এইটো হয়, এইটো খুলিব লাগিব। ইয়াত একটা 8 নম্বৰ বল থাকে, এইটোও খুলিব লাগিব আৰু এই কভাৰটোও খুলিব লাগিব, নহ'লে নহ'ব, ঠিক আছে। এই গাড়ীখন নিজে নিজে ৰেচ বাঢ়ি যায়, নিজে নিজে গৈ থাকে, ঠিক আছে। এতিয়া মই এই কভাৰটো খুলি আপোনালোকক দেখাই আছোঁ। আৰু গাড়ীখন হ'ল এইখন দাদাৰ, ইয়াৰ অলপ বহুত অসুবিধা হৈছে। গাড়ীখন হ'লে চলাবই নোৱাৰে, বহুত অসুবিধা। এয়া চাওক, মনটো কিমান মন মাৰি আছে, স্কুটি হোৱা নাই, ঠিক আছে। মই যেতিয়া লগাম ৱেটটো তেতিয়া আৰু এটা ভিডিঅ' বনাম, ঠিক আছে। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। বাই। আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো হৈছে ইয়াৰ আগৰ ভিডিঅ'টোত কৈছিলোঁ যে এক্সেলেটাৰ কেবলটো এনেকৈ লগাব লাগে। এয়া এই কভাৰটোও খুলি দিছোঁ, এক্সেলেটাৰ কেবলটো নতুনটো লগাই দিছোঁ। এয়া চাওক, অলৰেডি লগাই দিছোঁ, ঠিক আছে। ইয়াৰ কাৰণে এইটো খুলিছোঁ, তাৰপিছত এই কভাৰটোও খুলি দিলোঁ। ইয়াৰ স্ক্ৰুপ দুটা খুলি দিলোঁ, নহ'লে ইয়াত ফচি থাকে। তাৰপিছত এইটোও খুলিলোঁ, ঠিক আছে। বহুত অসুবিধা হয়, এইটো পুৰাণাটো হয়, এয়া বেয়া হৈছিল। ৰেষ্টটো নিজে নিজে গাড়ী আছিল। এইটো নতুনটো এয়া চাওক। এতিয়া গাড়ীখন ষ্টাৰ্ট কৰি আছোঁ, দেখুৱাই আছোঁ আপোনালোকক। এয়া হৈ গৈছে। আগত নিজে নিজে ৰেষ্টটো বেছি হৈ আছিল, চকাটো ঘূৰি আছিল। এতিয়া নহয়, অলপ অলপ ঘূৰে, এইটো একো নাই, ঠিক আছে। সেইটোৱে। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। বাই।